প্ৰতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কিনি জকে ৰজেনি ৰবে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা কি লাগে ড্ৰাগছ লাগে তাক নেক্সট টাইম যদি এটা দেখা নাপাওঁ তোক কালিলৈকে ডিঙিতে লাল চাহ এখন পেলাই মই ড্ৰাইভাৰগিৰি কৰিবলৈ ওলাই যাওঁ আজি সন্মুখত গৰম গৰম ভাত ভাজি দাইল আই ইয়াকে কিন্তু জীৱন বুলি কয় তই সঁচাই বৰ বেয়া বস্তু তোৰ বাবে আজি এইবোৰ কৰিছো তই নহ'লে না আমি ভালকে জীয়াই থাকিব পাৰিম না ভালকে মৰিব পাৰিম Scenes through the highway, silent schemes, enemies lurking, shattered dreams, justice beats hard alongside screams. Dark side deals, midnight reveals, stolen goods, shady appeals, cops duty, the city shields, law's grip tightens, everything reveals. Since the drum, every corner sense grows numb. Darkness spreads like heavy drum. Through the maze, heroes come. Flashing lights, the city's veins, crime waves surging, breaking chains. Through the chaos, truth remains. Cop pulling edge, no time's gains. Hey, stop! Hey! Hey, listen! Hey, stop!
এই এনেকে ঘোপা কৰি কি চাই আছ তোৰ খং উঠিছে নে তই আগতে পুলিচ দেখা নাছিলি আপুনি মোক মাৰিছে কিয় আৰু বছে আপোনাক ফোন কৰা নাই কোন বছ মোৰ পৃথিৱীত মই বছ তোৰ বছৰ মতে উঠা বহা কৰিবলৈ মই কাৰো গোলাম নহয় মই ৰাইজৰ গোলাম আৰু তই যাৰ গোলামী কৰি আছ এই সকলোবোৰক এতিয়া এফালৰ পৰা উৰাম একো কৰিব নোৱাৰে বহুত আহিল আৰু বহুত গ'ল মই যাবলৈ ইয়ালৈ অহা নাই মই তহঁতৰ আচল জেগালৈ পঠিয়াবলৈ আহিছো আৰু তহঁতৰ বছক কৈ দিবি ইমান দিনে সি যাক লগ পাইছিল সেইবোৰ আচলতে পুলিচ নাছিল দালাল আছিল দালাল কিন্তু মই দালাল নহয় মই পুলিচ আচল পুলিচ ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে এবাৰ ৰণ হ'ব ৰণ মহাৰণ আৰু মই কোন অহিৰণ মমৰ পোহৰত ৰাতিটো পাৰ কৰা মানুহে হঠাৎ যেতিয়া টিউবলাইটৰ পোহৰ দেখা পায় চকু চাট মাৰি যোৱাটো স্বাভাৱিক এতিয়া যি মন গৈছে কৈ লওক অলপ পিছত যেতিয়া কোৰ্টে ৰায়দান দিব তেতিয়াতো ফাট মেলা বসুমতী পাতালে লুকাওৰ দৰে অৱস্থা হ'ব সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা মোৰ মনত আছে আপুনি এদিন কৈছিল এদিন নহয় এদিন আপুনি নিজৰ জীৱনটো সলনি কৰিবই আৰু আজি আপোনাৰ সেই সকলো সপোন সঁচা হ'ল আৰু এয়া আপোনাৰ কষ্টৰ ফল সঁচাই মই আজি বহুত সুখী কালি টোপোলা বান্ধিবৰ সময় আহি গ'ল তই কিন্তু বহুত বেছি উৰিছ অৱশ্যে ইয়াত তোৰ গাত একো ভুল নাই মমৰ পোহৰত ৰাতিটো পাৰ কৰা মানুহে হঠাৎ যেতিয়া টিউবলাইটৰ পোহৰ দেখা পায় চকু চাট মাৰি যোৱাটো স্বাভাৱিক এতিয়া যি মন গৈছে কৈ লওক অলপ পিছত যেতিয়া কোৰ্টে ৰায়দান দিব তেতিয়াতো ফাট মেলা বসুমতী পাতালে লুকাওৰ দৰে অৱস্থা হ'ব তেতিয়া মই মুখ মেলিম বাকী এদিন মই আপোনাক কি কৈছিলো আপোনাৰ নিশ্চয় মনত আছে তোৰ দৰে মানুহক মইতো বাদে ভগৱানেও নাপাহৰে ভগৱানেও চাগে নিজে আচৰিত হয়
এয়া মোৰে সৃষ্টি নে? কাৰোবাৰ ঘৰ ভাঙি সংসাৰ ভাঙি তই যদি ভাবিছ জীৱনটো জয় কৰিলো বুলি, এতিয়া তই যিমান পাৰ সিমান ফূৰ্তি কৰ, কিন্তু এটা কথা মনত ৰাখিবি, ভগৱানে সকলোবোৰ চাই আছে। এদিন নহয় এদিন এই অন্যায়ৰ উত্তৰ ভগৱানে তোক দিবই। ভগৱানে কাক কি দিব সেয়া অলপ পাছতে তাই গম পাই যাব। আজি যদি ডিভোৰ্চ ফাইনেল হয়, আমি কিন্তু ঘৰখন আজিয়ে দখল কৰিম। জোনালীয়ে ঠিকেই কৈছিল, মোৰ উৎপাতটো জোখতকৈ বেছি হৈছে। এয়া কিন্তু ভালৰ বাবে হৈছে নে খেলৰ বাবে হৈছে সেয়া সময়েহে ক'ব। তুমি মোক দেউতা দেউতা বুলি কিয় মাতি থাকা? মইতো তোমাৰ দেউতা নহয়। আচলতে মই কোনোদিনে তোমাৰ দেউতা হ'বই নোৱাৰিলো। সদায় তোমাক মই সমালোচনা কৰিলো, সদায় তোমাক মই বেয়া পাবলৈ শিকিলো, আৰু তুমি নিজৰ সকলো কাম কাজ বাদ দি কতদিনে মোৰ লগত ছাঁটোৰ দৰে হৈ মোৰ লগতেই লাগি থাকিলা। নিজৰ সন্তানেও মাক বাপেকৰ ইমান যত্ন নলয়, সিমান যত্ন তুমি ললা। দেউতা, মই মাথো মোৰ যিটো কৰ্তব্য বুলি ভাবোঁ মই সেইটোহে পালন কৰি আছো, আৰু সেইটো মই সদায় কৰি যাম। তুমি নকলেও সকলো কথা মই বুজি পাইছো। তুমি মোৰ বাবে কি কি কৰিব পাৰা মই এইকেই মাহতে নিজ চকুৰে দেখিলো নহয়। সঁচাই আজি মই বৰ লজ্জিত বোৱাৰী। সঁচাই মই আজি বহুত সুখী। কিন্তু মই এইবোৰ কথালৈ অলপ সুখী নহয়। মোক তুমি পাৰিলে ক্ষমা কৰি দিবা বোৱাৰী। দেউতা, আপোনাৰ আৰু মোৰ মাজত ক্ষমা লজ্জিত এইবোৰ শব্দ ক'ৰ পৰা আহিল? আৰু একো নক'ব আপুনি। মোক আজি ক'বলৈ দিয়া বোৱাৰী। ইমান দিনে তোমাৰ বিষয়ে মই বহুত কিবা কিবি বেয়া বেয়াকৈ কৈ আছিলো। ভাবিছিলো বেদৰ বাবে তুমি যোগ্য নহয়, কিন্তু এতিয়া বুজিছো তুমি প্ৰকৃততে হীৰা হয়। হীৰা। আজি মই গৰ্বেৰে কওঁ, মোৰ বেদই পত্নীৰ ওপৰত এটুকুৰা হীৰা পালে। তুমি তাৰ জীৱনত থাকিলে সি সদায় তোমাৰ পোহৰতে জিলিকি থাকিব, আৰু মই সেই হীৰা টুকুৰাকে শতদিনে পিতল সজাবলৈ চেষ্টা কৰি আহিছো। তুমি মোৰ বোৱাৰী নহয়, তুমি মোৰ ছোৱালী। বিন্দু আজি ইয়াতে নাই, থকা হলে তাইও মোৰ ইমানখিনি যত্ন ললেহেঁতেন যিখিনি যত্ন তুমি লৈছা। তুমি মোক বিন্দুৰ অভাৱ অনুভৱ কৰিবলৈ কেতিয়াও নিদিলা। আজি মই যিখিনি কথা কৈছো অন্তৰৰ পৰা কৈছো বোৱাৰী, কাৰণ মই খুবেই অনুতপ্ত।
আজি মই তোমাক কথা দিলো বোৱাৰী এতিয়াৰ পৰা তুমি মই বেদ আমি তিনিওজনে মিলি এটা নতুন জীৱন আৰম্ভ কৰিম অৱশ্যে মই কিমান দিন জীয়াই থাকিম সেই কথা মই নাজানো কিন্তু যিমান দিন জীয়াই থাকো তোমাৰ শহুৰ দেউতা হৈ নহয় মই তোমাৰ দেউতা হৈ জীয়াই থাকিম আৰু এতিয়াৰ পৰা তুমি মোৰ ছোৱালী হ'ব দেউতা আৰু আপুনি একো ক'ব নালাগে প্ৰত্যেক দিনাই ভাবো এদিন এনেকুৱা এটা দিন আহিব যিদিনাখন আপুনি মোক মৰমেৰে আঁকোৱালি ল'ব আৰু আজি সেই দিনটো ধন্যবাদ দেউতা ধন্যবাদ মই ভগৱানক দিছো তেওঁ মোক এনে এজনী বোৱাৰী ছোৱালী হিচাপে দিলে সঁচাই মই আজি বহুত সুখী কিন্তু মই এইবোৰ কথালৈ অলপ সুখী নহয় নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে